নমস্কাৰ শুভ সন্ধিয়া এতিয়া বাজি আছে ৰাতি এঘাৰটা মই অলপ আগতেই দোকানৰ পৰা ঘৰ আহি পালোঁ আৰু দোকান বন্ধ কৰাৰ আগতে আজি আমি বহুত ষ্টক খুলিছোঁ আজি ভিডিঅ'টো দিয়াৰ মেইন কাৰণ বহুতেই সুধি আছে যে দোকান আহিলে নতুন ষ্টক পাম নে নাপাম কাৰণ ভিৰটো বহুত হৈছে গমেই পাইছোঁ কাৰণ দুমাহ ধৰি তোমাৰ কোনো ভিডিঅ' নাই লাইভ নাই পেজত খালি পুৰণা পুৰণা লাইভবোৰে চাই আছোঁ তো দোকান আহিলে আমি কাপোৰ পাম নে নাপাম চ' আপোনালোকে চাই লওক কাপোৰ আমাৰ ডেইলি আহি আছে নতুন নতুন ষ্টক নতুন নতুন সূতাৰ কাপোৰ আপোনালোকে ভাল পাবয়ে এবাৰ আহি চাই যাব কিন্তু যোনে যোনে এতিয়াও বিহুৰ বজাৰ বাকী আছে কৰিবলৈ এবাৰ আহি আমাৰ ইয়াতে চাই যাব পচন্দ হ'লে ল'ব কিন্তু পচন্দ হ'বই সেইটো মই নিশ্চিন্ত মই গেৰেণ্টি দি ক'ব পাৰোঁ ইমান ভেৰাইটিজ আৰু ইমান হিউজ ষ্টক আছে আপোনালোকে নোলোৱাকৈ যাব নোৱাৰিব আৰু প্ৰাইজৰ কথা কি ক'ম আপোনালোকে জানে দোকানত আহিলে আমি যিমান পচিবল হয় কিন্তু ডিচকাউণ্ট কৰিয়েই আপোনালোকক দিওঁ কাপোৰ একদম হ'লচেল ৰেটত এইখিনি কাপোৰ আপোনালোকে ল'ব পাৰিব আৰু কিমান ষ্টক আহিছে আজি অকল কাপোৰ চায়ে থাকক ছয় মিনিটৰ ভিডিঅ'ত দুমাহে মই কাপোৰ আপোনালোকক দেখুওৱা নাই আজিৰ ষ্টক গোটেই দেখুৱাম কি কি নতুন আহিছে এই ডিজাইনছকেইটাতো ইমান বেছি ধুনীয়া এইখিনি কাপোৰ হয়তো আপোনালোকে ধৰিবই পাৰিছে মই ফটো এটা দুটা পষ্টো কৰিছিলোঁ হোৱাটছএপত ডিজিটেল কেঁচাপাট কটনৰ কি যে ধুনীয়া ৰং আৰু কোৱালিটিটো বহুত ভাল প্ৰত্যেক দিন ইয়াৰ দুশ তিনিশ পিচেছ ষ্টক আহে এভৰি ডে' এইটো ষ্টক আউট থাকে এইফালে চাওক আৰু খুলিয়ে আছে খুলিয়ে আছে আজিৰ মই ষ্টক খুলিবলৈ প্ৰায় আধা ঘণ্টাৰ পৰা এক ঘণ্টা সময় লাগি গৈছিলে ইয়াৰ পিছত মই আপোনালোকক হেণ্ডমেড কালেকশ্যনৰো ষ্টক দেখুৱাম যোনটো আমি যোৱাকালি ৰাতি খুলিছিলোঁ ভিডিঅ' বনাই থৈছিলোঁ কিন্তু দেখাব পৰা নাই মানে প'ষ্ট কৰিবলৈ সময় হোৱা নাছিলে কাৰণ কালিও ৰাতি এঘাৰটালৈকে দোকান খোলা আছিলে আপোনালোকে যদি নিজৰ দোকানৰ কাৰণেও ল'ব বিচাৰে তেনেহ'লে কিন্তু এবাৰ আহি চাই যাব কি ধুনীয়া ধুনীয়া কালাৰ অপশ্যনছ আৰু কি ধুনীয়া ধুনীয়া ডিজাইনছ আহিছে এই কোৱালিটীৰ ওপৰতে আপোনালোকে দহটাৰ পৰা বাৰটা ডিজাইনছ পাই যাব প্ৰাইজ ৰেঞ্জো বেলেগ বেলেগ থাকিব মিনা কৰা মিনা নকৰা হোৱাইট বেচৰ ওপৰত কালাৰ বেচৰ ওপৰত এইখিনি বহুত হিউজ ষ্টক আহিছে আপোনালোকে যেনেকুৱা ধৰণৰ পচন্দ হয় তেনেকুৱা ধৰণৰ ল'ব পাৰিব নিজ হাতেৰে খুলি চাই গাত লগাই তাৰপিছতো ল'ব পাৰিব বিহুৰ বজাৰ একদম হ'লচেল প্ৰাইজত কৰিব হ'লে এবাৰ আহি কিন্তু চাই যাব আমাৰ ইয়াতে এইখিনি ষ্টকটো আজি ৰাতি খুলিছোঁ নটা বজাত আৰু আজি মৰ্ণিং নে কালিৰ ৰাতি এটা ষ্টক খুলিছিলোঁ এইখিনিও আপোনালোকক মই দেখাম ভিডিঅ'টো মই ভালকৈ কৰিব পৰা নাই কাৰণ যেতিয়া আমি খুলি আছিলোঁ ষ্টক তেতিয়াও দোকানত বহুত গ্ৰাহক আছিলে এইখিনি তেখেতে খুলিছে মই যিমানটো পাৰিছোঁ কেপচাৰ কৰিছোঁ আৰু বাকীখিনি আপোনালোকে দোকানত আহি চাব আৰু এইখিনি আহিছিলে হেণ্ডমেড কালেকশ্যনৰ বহুত ষ্টক ইয়াতে নুনি কটন কেঁচাপাট কটন ৱাছ কটন আৰু কিছুমান নতুন নতুন সূতাৰ কাপোৰো ইয়াতে আছে আপোনালোকে এইখিনি দোকানত আহি চাব আৰু অকল তিনিচুকীয়া নহয় অসমৰ বিভিন্ন জিলাৰ পৰা বহুত দূৰৰ দূৰৰ পৰা অসমৰ বাহিৰৰ পৰাও কিন্তু বহুত মানুহ আহিছে আমাৰ ইয়াতে আৰু কাপোৰ কোৱালিটি কাপোৰৰ দাম চব বহুত ভাল পাইছে হয় কেতিয়াও আমি কাষ্টমাৰৰ ৰিভিউ তেনেকৈ লোৱা নহয় পষ্ট কৰা নহয় একচুৱেলি সময়ো নহয় কিন্তু আপোনালোকে যোনে যোনে আমাৰ ইয়াৰ পৰা বজাৰ কৰি বিহুৰ ভাল পাইছে এইটো ভিডিঅ'ত এটা কমেণ্ট কৰি যাব আৰু হয় বিহুৰ কাপোৰ কেইযোৰ যে লৈছে পিন্ধাৰ পিছত কিন্তু ফটো দিব এইখিনি ষ্টক চাওক একদম নতুন সূতাৰ কাপোৰ হয় চুবলৈ যে ইমান কোমল ৱাছ কটনতকৈও বেলেগ এইখিনি ষ্টক আমি আকৌ ৰেডি কৰিম বিহুৰ পিছত আহিলেও আপোনালোকে আমাৰ ইয়াতে নতুন ষ্টক পাব অকল বিহুৰ ষ্টক নহয় বিহুৰ লগতে যিহেতু বহাগত বিয়াও আছে বহুত পাটৰ কাপোৰো কিন্তু বহুত ধুনীয়া ধুনীয়া আহিছে হয় পাটৰ কাপোৰ মই অলপ লাইভত বা ভিডিঅ'ত মেলি দেখুৱাবলৈ টান পাওঁ সঁচাকৈ কাৰণ এইখিনি বহুত ভালকৈ জাপি ৰাখিব লাগে থ'ব লাগে কিন্তু আজিৰ এই ষ্টকত আপোনালোকে যিমানখিনি চাইছে একদম নতুন ষ্টক আৰু যোনে যোনে ভাবি আছে যে ৰামধেনু কালেকশ্যনত হয়তো ই আজিকালি গ'লে আৰু ষ্টক নাপাম চব শেষ হৈ গৈছে একেবাৰে কিন্তু ভুল ভাবি আছে আপোনালোকে আহক আৰু নতুন নতুন ষ্টক আপোনালোকে প্ৰত্যেক দিন পাই যাব যোনে যোনে ভিডিঅ'টো চাইছে আজিৰ ভিডিঅ'টো অলপ দীঘলীয়া হ'ল কিন্তু আপুনি যদি গোটেই ভিডিঅ'টো চাইছে এবাৰ এটা কমেণ্ট কৰি জনাব এইকেইযোৰৰ লগত কিন্তু পেনেল ডিজাইনৰো বহুত কাপোৰ আহিছিলে যিখিনি আমাৰ এই ভিডিঅ'টোত ধৰা নহ'ল আৰু টচৰ কাপোৰো বহুত আহিছিলে যোনটো আমি এইটো ভিডিঅ'ত ভালকৈ ধৰিব নোৱাৰিলোঁ কাৰণ গ্ৰাহক ইমান বেছি আছিলে মই ইমান ভালকৈ ভিডিঅ'টো কৰিব নোৱাৰিছিলোঁ এইখিনি চব ৱাছ কটনৰ হয় এইখিনি একদম নতুন সূতাৰ হয় কি ধুনীয়া ধুনীয়া ডিজাইনছ কাপোৰ কেইযোৰ নিজেও চুই চাই মানে পিন্ধোঁ পিন্ধো যেনে লাগি আছে এইকেইযোৰ চব ৰেড কালেকশ্যন এইবাৰ কিন্তু বিহুত বহুতেই ৰেড বিচাৰিছিলে কটন কেঁচাপাটৰ ওপৰততো ৰেড কালেকশ্যন আমাৰ ইমান আছিলে এতিয়া কিন্তু হয়ৰেড কালেকশ্যন নাই কটন কেঁচা পাটৰ পৰা দুই এদিনৰ ভিতৰত আহি যাব এইখিনি চব নতুন আহিছে আৰু কিছুমান ষ্টক খোলা হৈছিলে এইখিনি ভিডিঅ'টোত ধৰা নহ'ল আপোনালোকে যদি চাব বিচাৰে এবাৰ আহি ভিজিট কৰিব ৰামধেনু কালেকশ্যন তিনিচুকীয়া ৰঙাগৰা ৰোড অসম সাহিত্য সভা ভৱনৰ সন্মুখত আৰু অফলাই এতিয়াতো অনলাইন আমাৰ বন্ধই আছে কাৰণ এতিয়া বুকিং কৰিলেও হয়তো বিহুৰ আগত আপোনালোকে নাপাব বিহুৰ পিছত কিন্তু মই আকৌ ৰেগুলাৰ লাইভ আহিম তেতিয়া কিন্তু এনেকুৱাই আৰু ধুনীয়া ধুনীয়া ষ্টক আপোনালোকক মিলি দেখুৱাম ভিডিঅ'টো কেনেকুৱা লাগিছে বহুত দিন পিছত লগ পাইছোঁ আপোনালোকেও ভাল আছেনে নাই নিশ্চয় এটা কমেণ্ট কৰি জনাব ভাল লাগিলে